বন্ধুসকল, আজি মই আপোনালোকৰ মাজলৈ এটা অতিকৈ ভাল তথা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ যে চৰকাৰী চলাৰ আঁচনিৰ পৰা 3 লাখ টকাৰ চলাৰ আপুনি সামান্য টকাৰ বিনিময়ত ফ্ৰী লাভ কৰিব পাৰিব। বন্ধুসকল, আমাৰ অসমত যি বিদ্যুতৰ নাটনি, ইফালে বিদ্যুৎ 24 ঘণ্টাত 10ৰ পৰা 15 ঘণ্টা নাথাকে, আকৌ তাকিলেও ভল্টেজ কম থাকে। ইফালে আকৌ বিদ্যুতৰ ইউনিটৰ দাম বহুত বেছি, মাহত 1,000 টকা কমন বিল আহি যায়। বিদ্যুতৰ কিমান যে সমস্যা, আপুনি যদি বৈদ্যুতিক মটৰ এটা চলাই খেতি বাতি কৰিব বিচাৰে তেন্তে নোৱাৰে, কাৰণ বিদ্যুৎ 24 ঘণ্টা নাথাকে, ইউনিটৰ দামো বহুত বেছি। সেই অনুসৰি চৰকাৰে এতিয়া প্ৰত্যেকজন কৃষি পৰিয়ালত 3 লাখ টকাৰ ফ্ৰী চলাৰ প্ৰদান কৰি আছে। সামান্য টকাৰ বিনিময়ত আপুনি 3 লাখ টকাৰ চলাৰ লাভ কৰিব পাৰিব। প্ৰত্যেকখন পৰিয়ালে পাব, যিখিনি কৃষি পৰিয়াল। বন্ধুসকল, এতিয়া এটা সুবৰ্ণ সুযোগ, আপুনি আজিয়ে চলাৰৰ বাবে আবেদন কৰি লাভ কৰক 3 লাখ টকাৰ চৰকাৰী চলাৰ পেনেল। তো বন্ধুসকল, আজি মই আপোনালোকক এইটো ভিডিঅ'ৰ জৰিয়তে দেখুৱাই যাম যে আপোনালোকে কেনেকৈ চৰকাৰী চলাৰৰ বাবে আবেদন কৰিব লাগিব, আবেদন প্ৰপত্ৰখন ক'ত পাব, বা আবেদন প্ৰপত্ৰখন আপোনালোকে কেনেকৈ ফিল আপ কৰিব লাগিব, ক'ত নি আপোনালোকে এই ফৰ্মখন জমা দিব লাগিব, কি কি প্ৰচিডিউৰ ইউজ কৰিব লাগিব, তাৰ বাবে কি কি ডকুমেণ্টৰ দৰকাৰ হ'ব, কিমান দিনৰ মূৰত আপোনালোকে চলাৰখিনি লাভ কৰিব, সম্পূৰ্ণখিনি প্ৰক্ৰিয়া আজি মই এইটো ভিডিঅ'ৰ জৰিয়তে দেখুৱাই যাম। ভিডিঅ'টো অলপ দীঘলীয়া হ'ব, হ'লে আপোনালোকে এই ভিডিঅ'টো অতি মনোযোগেৰে চাই যাব। যদি ইউটিউবত চাই আছে, আৰিয়ান LLB ছাবস্ক্রাইব কৰিব, আৰু যদি ফেসবুকত চাই আছে, আমাৰ পেজ লাইক কৰিব। ভিডিও স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকক। তো বন্ধুসকল, চাওক, মই মোৰ ভিডিঅ' ডেসক্ৰিপশ্যনত এই ফৰ্মখন দি দিম। আপোনালোকে ভিডিঅ' ডেসক্ৰিপশ্যনৰ পৰা এই ফৰ্মখন ডাউনলোড কৰি ল'ব। এই ফৰ্মখন আপোনালোকে ভিডিঅ' ডেসক্ৰিপশ্যনৰ পৰা যেতিয়া আপোনালোকে ডাউনলোড কৰি ল'ব, তেতিয়া আপোনালোকে যিকোনো এখন কম্পিউটাৰ দোকানত নি এখন প্ৰিণ্ট আউট কৰাই ল'ব। চাওক, এখন 6 পেজৰ এখন ফৰ্ম হয়, আপোনালোকে এখন প্ৰিণ্ট আউট কৰাই ল'ব। আৰু ইয়াৰ পিছত আপোনালোকে এখন কেনেকৈ ফিল আপ কৰিব লাগিব, সেয়া মই আপোনালোকক প্ৰথমে দেখুৱাই লওঁ। চাওক, ইয়াত প্ৰথমে এখন ফৰ্ম আছে এনএক্সাৰ্ট, ইয়াত আপোনালোকে এপ্লিকেশ্যন ফৰ্ম ফৰ STW আণ্ডাৰ RIDF এই ফৰ্মখন আপোনালোকে ফিল আপ কৰিব লাগিব। ইয়াত এখন পাছপোৰ্ট চাইজৰ ফটো আপোনালোকে ইয়াত পিন আপ কৰিব লাগিব। ইয়াত এখন ফটো আপোনালোকে পিন আপ কৰিব লাগিব, আৰু লগতে ইয়াত 2 কপি ফটো আপোনালোকে ইয়াত পিন আপ কৰিব লাগিব। টোটেল আপোনালোকে 3 কপি ফটো দিব লাগিব। ইয়াত চাওক, দা EEA AEE, ইয়াত আপোনালোকে কি কৰিব লাগিব, ইয়াত লিখিব লাগিব এগ্ৰিকালচাৰ অফিচ, ইয়াত ডিষ্ট্ৰিক্ট আপুনি আপোনাৰ ডিষ্ট্ৰিক্টখনৰ নাম লিখিব লাগিব। ইয়াৰ পিছত ইয়াত আপুনি কি কৰিব লাগিব, আই শ্ৰী শ্ৰীমতী, ইয়াত আপুনি যিজনৰ নামত চলাৰৰ বাবে আবেদন কৰি আছে, সেই চলাৰ আবেদন কৰা গৰাকীজনৰ নাম ইয়াত লিখিব লাগিব। চাওক, চলাৰ আবেদন কৰিবলৈ আপুনি এজন কৃষক হ'ব লাগিব। এনেকুৱা নহয় যে আপোনাৰ নিজা মাটি থাকিবই লাগিব, যদি আপোনাৰ নিজা মাটি আছে তেন্তে আপুনি কৰিব পাৰিব, যদি আপোনাৰ নিজা মাটি নাই তেতিয়াও আপোনালোকে এই চলাৰৰ বাবে আবেদন কৰিব পাৰিব। তাৰ মানে আপুনি এজন প্ৰকৃত কৃষক হ'লেই হ'ল। চাওক, ইয়াত ইয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব, ইয়াত আপোনালোকে এটা টিক মাৰ্ক দিব লাগিব। ইয়াৰ পিছত আপোনালোকে এইখিনি যে কলম আছে এইখিনি একো কৰিব নালাগে। আৰু ইয়াৰ পিছত ইয়াত আপোনালোকে চাওক, ইয়াত আছে 3টা 4টা অপচন আছে, ইলেক্ট্ৰিক চাবমাৰ্জিবল পাম্প সেট উইথ SPB ওয়াটার পাম্পিং সিস্টেম কনসিস্টিং সারফেস পাম্প, আর ইয়াত আছে ওয়াটার পাম্প সিস্টেম কনসিস্টিং অফ সাবমার্জেবল পাম্প। সব কি দুটা টাইপের পাম্প আপনাদের ইয়াত আপনাদের টিক মার্ক দিব পারে, এটা হল সারফেস আর এটা হল সাবমার্জেবল পাম্প। সব এই সোলার টুর লগত এটা আপনাদের মোটর থাকিব, যেটো মোটরত আপনাদের আপনাদের ঘরের উসরত যিমানখিনি খেতি বাতি আপনাদের আছে সম্পূর্ণখিনি পানি আপনাদের এই ওয়াটার পাম্পটোর জৰিয়তে উঠাব পাৰিব। তার বাবে আপনাদের সব যদি সাবমার্জেবল টু দি দিয়ে, এইটো হল এটা মোটর যেটো একেবারে পানির তলত দিয়া থাকে। তো আপোনালোকে যেতিয়া বোরিং করিব, সেই বোরিংৰ পানীৰ তলত থকা মটৰটো হয় সাবমার্জেবল, আৰু সারফেসটো হল আপোনালোকৰ ওয়াটার যেটো পাম্প আছে, এই মটৰটো আছে, এইটো মাটিৰ ওপৰত থাকিব। তো মাটিৰ তলৰ বাবে সাবমার্জেবল, আৰু মই আপোনালোকক সাজেস্ট কৰিম যে আপোনালোকে সাবমার্জেবলটোৰ বাবে আবেদন কৰক, কিয়নো সাবমার্জেবলটো ময়ো আবেদন কৰিছো। মোৰো খেতি বাতিত এটা সাবমার্জেবল পাম্প চলি আছে, যিটোৰ বাবে ৰিভিউ বহুত ভাল। মই আপোনালোকক এইটো সাজেস্ট কৰিম যে আপোনালোকে এই 5 নম্বৰ অপচনৰ যিটো আছে এইটোৰ আবেদন কৰি লওক। ইয়াৰ পিছত ইয়াত আপুনি আপোনাৰ যিখিনি ডিটেইলস আছে, ভিলেজ, ব্লক, পোষ্ট অফিস, PS, আপোনালোকৰ কনস্টিটিউশন, এখন আপোনালোকৰ সমষ্টি আছে, এখন GP, মোবাইল নাম্বাৰ, এটা ভেলিড ইমেইল আইডি। ইয়াৰ পিছত 3 নম্বৰত ইয়াত আপুনি আপোনাৰ বেংক একাউণ্ট, বেংক ব্ৰাঞ্চ, IFSC কোড, বেংক নেম এইখিনি দি দিব। আৰু ইয়াৰ পিছত তলত তলফালে আহি চাওক, ফাৰ্মাৰ নেম, আপোনাৰ নামটো ইয়াত লিখিব লাগিব। আপুনি STSC নে কি আছে, আপুনি ওমেন নে মেন ইয়াত মেনশ্যন কৰিব লাগিব। ফাদাৰ বা হাজবেণ্ড নেম লিখিব লাগিব। ভোটাৰ আইডি নাম্বাৰ লিখিব লাগিব। ইয়াত কাল্টিভেবল এৰিয়া লিখিব লাগিব, যে আপোনাৰ মাটি কিমানখিনি আছে। চাওক, ইয়াৰ বাবে এইখন আবেদন কৰিবলৈ আপুনি মিনিমাম আপোনাৰ 8 বিঘা মাটি থাকিব লাগিব। মাটি আপোনাৰ নিজা নাথাকিলেও, যদি আপুনি কোনোবাৰ মাটি বন্ধকত বা পাইকাছত আপোনালোকে খেতি বাতি কৰি আছে, সেই মাটিৰ ডিটেইলছখিনি দি দিলেও চলি যাব। তো মুঠতে আপুনি এজন খেতিয়ক হ'ব লাগিব। আৰু ইয়াৰ পিছত অলপ তলফালে যদি স্ক্ৰল ডাউন কৰে, ইয়াত আপোনালোকে দেখা পাব যে আপুনি কিষাণ ক্ৰেডিট কাৰ্ড আছে নে নাই ইয়াত মেনশ্যন কৰিব লাগিব। যদি আছে, বেংক কোন বেংকৰ আছে ব্ৰাঞ্চ লিখিব লাগিব, যদি নাই কোনো কথা নাই লিখিব নালাগে। আৰু ইয়াৰ পিছত চাওক, 7 নম্বৰ কলামত আছে কপি অফ ভোটাৰ আইডি, আপোনাৰ ভোটাৰ আইডি আছে নে নাই ইয়েছ দিব। কপি অফ লেণ্ড হল্ডিং চাৰ্টিফিকেট, ইয়াত আপুনি লেণ্ড হল্ডিং জমাবন্দী, আপুনি মাটিৰ পট্টাখন দি আছে নে নাই ইয়েছ
এড্রেছ নদিব আপোনাৰ কি কি আছে এইখিনি বস্তু আপুনি পঢ়িলে এবাৰ গম পাব আপোনালোকে দি দিব এইখিনি বেসিক্যালি তিনি চারি পাঁচ ছয় সাত একো করব নালাগে এই ওপৰৰ দুটা অপশন আপোনালোকে ইয়েস নো লিখি দিব ইয়াৰ পিছত সিগনেচাৰ অফ দ্য এপ্লিকেণ্ট এপ্লিকেণ্টে সিগনেচাৰ কৰিব লাগিব আৰু ইয়াৰ পিছত এইখিনি আপুনি একো কৰিব নালাগে কিয়নো এইখিনি যেতিয়া আপুনি অফিচত জমা দিব তেতিয়া অফিচে এইখিনি ফিল আপ কৰিব এই তলৰখিনি চাওক ইয়াত এতিয়া আহিল এনেক্সাৰ ফোৰ খন ফৰ্মেট ফৰ আণ্ডাৰটেকিং ফৰ ইনষ্টলেচন অফ শেলোজ টিউব ৱেল আণ্ডাৰ আৰ আই ডি এফ চাওক এইখন হ'ল এখন এগ্ৰিমেণ্ট এই এগ্ৰিমেণ্ট খন আপুনি এখন ষ্টাম্প পেপাৰত প্ৰিণ্ট আউট কৰি উলিয়াই ল'ব লাগিব আৰু আপুনি যিকোনো এজন নটাৰী আৰু এডভোকেটৰ দ্বাৰা আপুনি এখন সিগনেচাৰ কৰাই আনিব লাগিব অৰ্থাৎ এখন এফিডেভিট বনাব লাগিব এইটো ফৰ্মেটত তো এই ফৰ্মেটটো আপোনালোকে যিকোনো এখন কম্পিউটাৰ দোকানত নি দেখুৱাই দিলে এই এফিডেভিটত প্ৰিণ্ট আউট কৰাই ল'ব বা যিকোনো এখন যে এজন এডভোকেটৰ ওচৰত যাব গৈ আপোনালোকে ক'ব এইখন এনেকুৱা বনাই দিবলৈ চাওক ইয়াত একো ফিল আপ কোনো কৰিব জাষ্ট এখন ফৰ্মেট বনাই আপুনি এটা সিগনেচাৰ কৰি এখন ফটো লগাই আপুনি আনি অফিচত জমা দি দিব তেতিয়া অফিচে এই ফৰ্মখন সুন্দৰকৈ ফিল আপ কৰি দিব আপোনাৰ এফিডেভিটখন এফিডেভিটখন এনেকুৱা আপুনি ডট ডট কৰি আনিলেও চলি যাব চাওক ইয়াত আকৌ সিগনেচাৰ অফ ফাৰ্মা লিখিব লাগিব আৰু ইয়াত আছে উইটনেছেছ ৰাইট ফুল নেম এণ্ড কণ্টেক্ট নম্বৰ এইখিনি কিয় আছে মই পিছত কৈ আছো ইয়াত ফাৰ্মাৰ এটা সিগনেচাৰ কৰি দিলে হৈ গ'ল আৰু অলপ তলফালে যদি চাই চাওক এখন আণ্ডাৰটেকিং ফৰ ইনষ্টলেচন ইলেক্ট্ৰিক পাম্পছ ক্লাষ্টাৰ বেচিছ এই ইয়াত দুখন এফিডেভিটৰ দৰকাৰ হয় এখন এফিডেভিট এইখন হয় আৰু এখন ছেকেণ্ডত এখন হ'ব ইয়াত এতিয়া আহিল চাওক পাঁচ নম্বৰত যিখন পেজ আছে পাঁচ নম্বৰ পেজত আছে এনেক্সাৰ ফৰ ডি ফৰ্মেট ফৰ ডিড এগ্ৰিমেণ্ট চাওক এইখন কোনসকল মানুহৰ কাৰণে প্ৰয়োজন হ'ব যদিহে আপোনাৰ নিজা মাটি আপোনাৰ নামত আঠ বিঘা মাটি আছে বা দহ বিঘা মাটি আছে তেন্তে আপুনি এইখন দিয়াৰ কোনো প্ৰয়োজন নাই আপুনি নিজে এজন খেতিয়ক আপোনাৰ নামত মাটি আছে আপুনি এইখন নিদিলেও চলি যাব বাকীখিনি পেজ ফিল আপ কৰি দিব লাগিব কিন্তু এইখিনি দিয়াৰ কোনো প্ৰয়োজন নাই এই পেজখন তো এই পেজখন সেইসকল মানুহে ফিল আপ কৰিব লাগিব যিজনৰ নামত আঠ বিঘা মাটি নাই ধৰি লওক আপোনাৰ নামত পাঁচ বিঘা মাটি আছে আৰু তিনি বিঘা মাটি আপোনাৰ নাই আপোনাৰ ওচৰৰ এজন মানুহৰ আৰু তিনি বিঘা মাটি আছে সেইখিনি আপুনি পাইকাছত খেতি কৰে তেন্তে আপুনি কি কৰিব লাগিব এখন ফিল আপ কৰিব লাগিব ইয়াত আপুনি আপোনাৰ নাম লিখিব লাগিব ছেকেণ্ডত সেই মানুহজনৰ নাম লিখিব লাগিব যিজন বেলেগ এজন মাটিৰ লেণ্ড হোল্ডাৰ হয় সেইজনৰ নাম ইয়াত আপুনি যেতিয়া লিখিব লেণ্ড হোল্ডিং কাৰ নামত আছে সিগনেচাৰ তেখেতে এটা কৰিব লাগিব আৰু ইয়াৰ পিছত আপুনি আপোনাৰ যিজন গাঁৱৰ ভিলেজৰ আপোনাৰ ভিলেজ হেডমেন অৰ্থাৎ গাঁওবুঢ়া আছে তেখেতৰ ওচৰত লৈ যাব তেখেতে ইয়াত উইটনেছ হিচাপে এটা সিগনেচাৰ কৰিব লাগিব চাওক এই সিগনেচাৰটো এইটো কাৰণে কৰে যে ইয়াত আপুনি প্ৰথমত আপোনাৰ নাম লিখিলে ছেকেণ্ডত আৰু এজন খেতিয়কৰ নাম লিখিলে যে এই দুজন মানুহে এডজাষ্ট কৰি পেলাই তেখেতসকলে খেতি বাতি কৰিব এই পাম্পটো ইউজ কৰিব তাৰ বাবে দুয়োজনৰ কোনো অবজেকশ্যন নাথাকিব আৰু ইয়াত গাঁওবুঢ়াজন এজন উইটনেছ হিচাপে থাকি যায় তো আপুনি এইটো মিলা প্ৰীতিৰ মাজত আপোনালোকে এইটো কৰি ল'ব আপুনি যিকোনো দুজন তিনিজন ফাৰ্মাৰ মিলিও আপোনালোকে কৰিব পাৰিব যদি আপোনাৰ আঠ বিঘা মাটি নাই যদি আপুনি বন্ধকত কৰি আছে পাইকাছত যিকোনো প্ৰকাৰে হ'লেও হ'ল আপুনি এজন খেতিয়ক হ'লেও চলি যাব আপুনি এই ডিটেইলছখিনি লিখি ল'ব আৰু ইয়াৰ পিছত ইয়াত চাওক ইয়াত এ ই জুনিয়ৰ ইঞ্জিনিয়াৰ তেখেতৰ এটা চহী ল'ব লাগিব তো এইখিনি পিছত কি কৰিব লাগিব মই কৈ আছো চাওক এই পেজখন যিখন এনেক্সাৰ টেন আছে এইখনৰ কোনো প্ৰয়োজন নাই তো আপোনালোকে কি কৰিব লাগিব এই সম্পূৰ্ণখিনি বস্তু আপোনালোকে ফিল আপ কৰি পেলাই লগতে আপোনাৰ এখন আধাৰ কাৰ্ড পেন কাৰ্ড আপোনাৰ ভোটাৰ আইডি আপোনাৰ একটিভ বেংক একাউণ্ট এইখিনি বস্তু আপোনালোকে প্ৰিণ্ট আউট কৰি অফিচলৈ লৈ যাব আপোনালোকৰ ওচৰত যিখন এগ্ৰিকালচাৰ অফিচ আছে আপোনাৰ ডিষ্ট্ৰিক্টৰ এইখনত লৈ যাব যোৱাৰ পিছত আপোনাৰ যিজন গ্ৰাম সেৱক আছে আপোনাৰ এৰিয়াৰ সেই গ্ৰাম সেৱকজনৰ পৰা এটা ছিগনেচাৰ লৈ ল'ব আৰু ইয়াৰ পিছত যিজন এডিঅ' আছে সেই এডিঅ' অৰ্থাৎ এগ্ৰিকালচাৰ অফিচাৰৰ পৰা আৰু এটা ছিগনেচাৰ ল'ব লাগিব এই ফৰ্মখনত তেখেতে চিল চহী কৰি দিব ইয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব সম্পূৰ্ণ ফাইল ৰেডি কৰি আপোনালোকৰ যিজন কেচিয়াৰ এই এগ্ৰিকালচাৰ অফিচখনত এজন কেচিয়াৰ থাকে সেই কেচিয়াৰজনৰ ওচৰত যাব তেখেতক আপোনালোকে গৈ ক'ব এতিয়া আমি কি কৰিব লাগে তেখেতৰ ওচৰলৈ গৈ সুধিব যে এতিয়া আপোনালোকে এখন ড্ৰাফ্ট কাটিব লাগিব এই ড্ৰাফ্টখন তেখেতে নিজে কাটি দিব নে আপুনি নিজে গৈ বেংকত কাটিব লাগিব যদি তেখেতে ৰিক্স লৈ লয় তেন্তে আপুনি এই চলাৰৰ বাবদ তিনি লাখ টকা চলাৰ কিন্তু আপোনালোকে ইয়াত 51,000 পেমেণ্ট কৰিব লাগিব এই 51,000 পেমেণ্ট আপোনালোকে কৰিবলৈ বেংকত গৈ আপোনালোকে ড্ৰাফ্ট কাটিবও পাৰে চাওক আৰু ইয়াৰ পিছত আপুনি আপোনাৰ সেই কেচিয়াৰজনৰ ওচৰত যাব গৈ আপোনালোকে ক'ব যে আপুনি এই যে এই ফৰ্মখন আপোনালোকে এতিয়া জমা দিব জমা দিয়াৰ আগত আপোনালোকে এখন ড্ৰাফ্টৰ প্ৰয়োজন হয় এই ড্ৰাফ্টখন ক'ত কাটিব লাগিব কোন কোম্পানীৰ আণ্ডাৰত কাটিব লাগিব তেখেতে কোম্পানীৰ একাউণ্ট ডিটেইলছ দি দিব আপোনালোকে এইখন হাতত লৈ ল'ব চাওক কোম্পানীৰ একাউণ্ট ডিটেইলছ চৰকাৰৰ যেতিয়া দি দিব ড্ৰাফ্ট কাটিবলৈ এতিয়া আপুনি সুধি ল'ব যে এই ড্ৰাফ্ট আপুনি নিজে কাটিব লাগিব বেংকত গৈ নে তেখেতে ৰিক্স ল'ব যদি তেখেতে ৰিক্স লৈ লয় তেন্তে আপুনি তেখেতৰ হাতত টকাখিনি দি দিব যদি তেখেতে ৰিক্স নলয় তেন্তে আপুনি এই ডিটেইলছখিনি লৈ পেলাই বেংকত যাব লাগিব বেংকত গৈ আপোনালোকে দুখন ড্ৰাফ্ট কাটিব লাগিব চাওক ড্ৰাফ্ট কপিত ক'ত কিমান কাটিব লাগিব কেচিয়াৰজনে আপোনালোকক ডিটেইলছখিনি দি দিব ড্ৰাফ্টখিনি কাটি টোটেল আপোনালোকে 51,800 আপোনালোকে ড্ৰাফ্ট কাটিব লাগিব এই 51,000 আপোনালোকে যে দি আছে তাৰ বিনিময়ত আপোনালোকে তিনি লাখ টকাৰ চলাৰ আপোনালোকে লাভ কৰিব তো বন্ধুসকল তিনি লাখ টকাৰ এটা স্কিম আহিছে সেই তিনি লাখ টকাত যদি আপুনি 51,000 ড্ৰাফ্ট কাটি চৰকাৰক জমা দি দিয়ে বাকী আঢ়ৈ লাখ টকাৰ আপোনালোকে বয় বস্তু আপোনালোকে ফ্ৰী পাই আছে তো ইয়াৰ বাবে আপোনালোকে
কি কৰিব লাগিব এই ড্ৰাফ্টখন বেংকত গৈ কাটিব পাৰে বা কেশিয়াৰজনৰ জৰিয়তে কাটিব পাৰে যদি আপোনালোকে ড্ৰাফ্টখন বেংকত গৈ কাটে এই ড্ৰাফ্টখন আপোনালোকে ৰেডি কৰি এই ফৰ্মখনৰ লগত আপোনালোকে সম্পূৰ্ণখিনি ফিল আপ কৰি বস্তুখিনি আনি অফিচত আকৌ এই কেশিয়াৰজনৰ ওচৰত জমা দি দিব যেতিয়া কেশিয়াৰজনৰ ওচৰত আপোনালোকে আনি এইখিনি বস্তু জমা দি দিব তেতিয়া এই কেশিয়াৰজনে কি কৰিব আপোনাৰ ফৰ্মখন জমা ল'ব আৰু এখন ৰিচিপ্ট কপি জমা লৈছে বুলি আপোনালোকক দি দিব যে মই এখন ৰিচিপ্ট কৰিছোঁ এই ৰিচিপ্ট কপিখন আপোনালোকৰ বহুত প্ৰয়োজনীয় আপুনি এখন লৈ ল'ব অফিচৰ পৰা যে তেখেতে আপোনাৰ ফৰ্মখন জমা লৈছে বুলি তেতিয়া কি হ'ব দুই তিনিদিন পিছত আপোনাৰ ঘৰত ইঞ্জিনিয়াৰ যাব ইঞ্জিনিয়াৰ আপোনাৰ ঘৰত গৈ চাব যে আপোনাৰ তাত এই চলাৰটো দিব পাৰি নে নোৱাৰি বা যদিও পাৰি মষ্ট প্ৰবেবলি তেখেতসকল এইটো কাৰণে যায় যে আপোনালোকৰ চলাৰটো ইয়াত বৰিং কৰিব চলাৰটো আপোনালোকক দিবলৈ বা চলাৰটোৰ পাম্পটো বৰিং কৰিবলৈ চৰকাৰ ফালৰ পৰা কিছুমান গাড়ী যায় কণ্ট্ৰেক্টৰসকলে গাড়ী লৈ যায় এই গাড়ীখিনি আপোনালোকৰ ইয়াত মাটিত যাব পাৰিব নে আপোনাৰ ঘৰত ৰাস্তা আছে নে নাই সেইখিনি বস্তু এবাৰ চাই লয় ইনভেষ্টিগেশ্যন কৰে আৰু ইয়াৰ পিছত তেখেতে আহি অফিচত ৰিপৰ্ট দিব তেতিয়া আৰু চাৰি পাঁচ দিন পিছত আপোনাৰ ঘৰত চৰকাৰ ফালৰ পৰা বা কণ্ট্ৰেক্টৰ ফালৰ পৰা গাড়ী যাব সেই গাড়ীখনে সম্পূৰ্ণখিনি বস্তু লৈ যাব ট্ৰাক এখন যায় আৰু ট্ৰাকৰ লগত যিখিনি গাড়ীয়ে পাম্প বৰিং কৰে সেই গাড়ী এখনো যাব গাড়ীখনে গৈ পাম্পখিনি বৰিং কৰিব আৰু আপোনাক চলাৰখিনি লগাই দিয়া হ'ব মুঠতে টোটেল 15 দিনৰ ভিতৰত আপোনাৰ ঘৰত সম্পূৰ্ণখিনি ৰেডি কৰি দিয়া হ'ব সম্পূৰ্ণ ফ্ৰী থাকে কিন্তু আপোনালোকে সেই ড্ৰাফ্টখন কাটিব লাগে 51,000ৰ তো আপোনালোকে চাওক 51,000 দি 3 লাখ টকাৰ চলাৰ ফ্ৰী পাই যাব তো ইয়াৰ বাবে আপোনালোকে চাওক যিমান পাৰে সোনকালে আপোনালোকে এগ্ৰিকালচাৰ অফিচত যাওক এই ফৰ্মখন আপোনালোকে ডাউনলোড কৰি জমা দি দিয়ক বন্ধুসকল এয়া আমাৰ কাৰণে এটা সুবৰ্ণ সুযোগ কিয়নো আপোনালোকে চাব 24 ঘণ্টাত কাৰেণ্ট নাথাকে যদি আপোনালোকে 24 ঘণ্টাত কাৰেণ্ট থাকে তেন্তে এই কাৰেণ্টখিনিৰ ভল্টেজ নাথাকে যদি ভল্টেজ ভাল থাকে তেন্তে ইউনিটৰ দাম বহুত বেছি আমি বহুতো সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে অসমত কাৰেণ্টৰ কাৰণে বিদ্যুতৰ যি নাটনি আমি বহুত প্ৰব্লেমত ভুগিবলগীয়া হৈছে তাৰ বাবে যিমান পাৰে সোনকালে আপোনালোকে অফিচত লৈ যোগাযোগ কৰক তো বন্ধুসকল যিমান পাৰে আপোনালোকে এই ভিডিঅ'টো আপোনালোকে সকলোলৈ শ্বেয়াৰ কৰি দিয়ক শ্বেয়াৰ কৰি সকলোৱে জানিবলৈ সুবিধা দিয়ক আপোনালোকে লাইক কৰক কিবা অসুবিধা থাকিলে আপোনালোকে কমেণ্ট কৰক মই আপোনালোকৰ কমেণ্টৰ উত্তৰ দিবলৈ চেষ্টা কৰিম আৰু বন্ধুসকল আপোনালোকে আৰিয়ান এলএলবি নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে কিয়নো মই এনেকুৱা ধৰণৰ সহায়মূলক ভিডিঅ' আপোনালোকৰ মাজলৈ সদায় লৈ আহি থাকিবলৈ চেষ্টা কৰি থাকোঁ বন্ধুসকল আজিলৈ মানে বাই বাই।